দৰঙৰ খাৰুপেটীয়া আৰক্ষী থানাৰ অন্তৰ্গত মুৱামৰি গাঁৱত দিন দুপৰতে সংঘটিত হয় চুৰিকাণ্ডৰ ঘটনা। এতিয়া আহিছো ঘটনাৰ মাজলৈ। গাঁওখনৰ আব্দুল হাছেন নামৰ এগৰাকী দোকানীৰ ঘৰত কোনো নথকাৰ সুযোগত এটা চোৰৰ দলে তলা ভাঙি ভিতৰত প্ৰৱেশ কৰে। 110,000 টকা লুটি নিয়াৰ গুৰুতৰ অভিযোগ পৰিয়ালৰ। ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰাত খাৰুপেটীয়া আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া তনুজ মাংবৈচাৰ নেতৃত্বত এটা দল ঘটনাস্থলীত উপস্থিত হৈ আৰম্ভ কৰে তদন্ত। চোৰৰ দলটোক চিনাক্ত কৰি উপযুক্ত শাস্তি প্ৰদানৰ দাবী তুলিছে ভুক্তভোগী পৰিয়ালটোৱে। আব্দুল হাছেম, মুৱামাৰী। ঘটনা মানে মই দোকান কৰোঁ আৰু মই পুৱাই গৈছিলোঁ লাগভাগ 9টাৰ সময়ত। ডেইলি যাওঁ, সেইটো সময়ত গৈ কিনে দোকানৰ পৰা আকৌ আহিছোঁ। এই চৰাই আছে, কিছু খাবলৈ দিব লাগে চৰাইক। দুপৰীয়া 12টাৰ পিছে পিছে আহিছোঁ। আহি কিনে চাই কিনে এই তালা ভাঙা, ভিতৰত গোটেইখিনি বস্তু ফাৰ্নিচাৰ ডেমেজ কৰি দিছে আৰু পইচা আছিলে, পইচা পাতি লৈ গৈছে, কিছু বাকী বস্তু গোটেইখিনি ডেমেজ কৰিছে। পইচা আছিলে লাগভাগ 1,10,000 আছিলে। তাৰপিছত মই পিছে এজাহাৰ দাখিল কৰিলোঁ থানাত। এইখিনিয়ে ইনভেষ্টিগেট কৰিলে পুলিচ আহিলে। ঘৰত কোনো নাছিলে? কালি হেৰি মোৰ ৱাইফ আছিলে, ৱাইফ হেৰি বাপেকৰ ঘৰত গৈছে। আজি ঘৰ খালী আছিলে। সন্দেহ মানে ইয়াতে মই নতুনকৈ আহিছোঁ, ভালকৈ মানুহে চিনি নাপাওঁ ইয়াৰ যি মানুহ আছে। সন্দেহ এনে নাই, মই চিনিয়ে নাপাওঁ যিহেতু। সন্দেহ কাক কৰিম, মানুহে চিনি নাপাওঁ। আৰক্ষীক মই এইটোৱে দাবী জনাওঁ যাতে মোৰ এইখিনি বস্তু যিখিনি ক্ষতিপূৰণ হৈছে দোষীক ধৰিব লাগে আৰু মানে শাস্তি দিব লাগে যাতে নেক্সটত তেনেকুৱা কাম নহয় কাৰো। খাৰুপেটীয়াৰ পৰা খৈবৰ মণ্ডলৰ ৰিপৰ্ট, এনি ভাৰত 24। আপুনি নৰ্থ ইষ্ট ফুৰিম বুলি ভাবিছে নেকি? আপুনি নৰ্থ ইষ্ট ক'ত কেনেকৈ ফুৰিম বুলি যদি ভাবি আছে, তেতিয়াহ'লে এতিয়াৰ পৰা আৰু চিন্তা নাই। আপনি গাড়ী আছে। আপনি গাড়ী এটা নিৰ্ভৰযোগ্য টেক্সি সেৱা প্ৰতিষ্ঠান য'ত দক্ষ টুৰ গাইডছ লৈ আপুনি ঘূৰিব পাৰিব। আৰু লগতে আপুনি ডমেষ্টিক বা ইণ্টাৰনেশ্যনেল পেকেজেছ আৰু ফ্লাইট, বাছ, ৰেলৱে বা হোটেল বুকিঙৰো সুবিধা পাব। সবিশেষ জানিবলৈ আৰু সেৱা গ্ৰহণ কৰিবলৈ www.apnigari.com এতিয়াই লগ ইন কৰক অথবা স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰক।